পুনৰ চোনাইৰ এচোন ব্যক্তিক হত্যা অৰুণাচল প্ৰদেশত এজাক উন্নত দুৰ্বৃত্তৰ দলৰ আক্ৰমণত মৃত্যু ধনেস্থলে হত্যাকাৰী উচিত শাস্তিৰ দাবী জনাই আৰক্ষী থানাত এজাহাৰ পৰিয়ালৰ এটাৰ পিছত আনটো অৰুণাচলত অসমৰ লোকক হত্যাৰ চাঞ্চল্য মাৰ নাজতেই অৰুণাচলত পুনৰ অসমৰ এজন ব্যক্তিক হত্যা কৰা ঘটনাই জনাইত এক চাঞ্চল্য বিৰাজ কৰিছে জানিব পৰা মতে অৰুণাচল প্ৰদেশৰ লোৱাৰ দিবাং ভেলী জিলাৰ পাগলামত একাংশ লোকৰ ব্যক্তিগত আক্ৰোশৰ বলিশল জোনাই বিজয়পুৰ টুছেদগাঁৱৰ ধনেস্থলে কৰ্মসূত্ৰে অৰুণাচল প্ৰদেশৰ পাগলাম গাঁৱত বসবাস কৰি থকা সোণাইৰ বিজয়পুৰ টুছেদগ গাঁৱৰ ধনেস্থলে উক্ত পাগলাম গাঁৱৰে এজন ব্যক্তিৰ বিবাহ সংক্ৰান্তীয় বিবাদ নিষ্পত্তিত সহায় কৰিছিল সেই সহায়ৰ প্ৰতিফলন হিচাপে চাওক শুকুৰবাৰে ব্যক্তিগত কিছু লোকৰ আক্ৰোহৰ বলিশল ধনেস্থলে যাৰ ফলত এক কৰুণ মৃত্যুক আঁকোৱালি লৈ জনাই ধনেশ দলে আনহাতে এই ঘটনাক কেন্দ্ৰ কৰি অৰুণাচল প্ৰদেশৰ আৰক্ষী প্ৰশাসনৰ ওচৰত এজাহাৰ দাখিল কৰিছে মৃত ধনেশ দলে বৰষাৱলী লোক তথা আম্মীয়ই ইফালে শনিবাৰে নিশা চুনাই আৰক্ষী থানাত মৃত ধনেশ দলে পৰিয়ালৰ লোকে হত্যাকাণ্ড উচিত বিচাৰ আৰু ন্যায়ৰ দাবীত সাতজন লোকৰ বিৰুদ্ধে এখন এজাহাৰ দাখিল কৰিছে আনহাতে ধনেশ দলে হত্যাৰ উচিত ন্যায় আৰু হত্যাত জড়িত ব্যক্তিসকলক কঠোৰ শাস্তি প্ৰদান কৰা অন্যথা গণতান্ত্ৰিক আন্দোলন গঢ়ি তোলাৰ জানিব পৰা মতে পাৰিবাৰিক কণ্ডলী আমি গিৰিণ মৰাঙৰ বিয়ি মৰাং গিৰিণ মৰাং আমাৰ জোনাৰ বাসিন্দা তেওঁৰ কিবা ৰিলেটিভ বুলি আমি শুনিছো গতিকে তেওঁ কিবা দ্বিতীয় বিবাহ কৰিছে বুলি ছেকেণ্ড মেৰিজ কৰিছে বুলি শুনিছো গতিকে আমাৰ মিচিঙত এটা নিয়ম আছে তেওঁ বিয়া পাতিছে আমাৰ ডুগ তাত বা লোপাং বুলি এটা নিয়ম আছে চোৰ ডেকা বুলি কয় আমাৰ অসমীয়াত আমাৰ মিচিঙৰ নিয়মতে তেওঁ ডুগতাত কৰিবলৈ গৈছিলে দুগতাত দেখা দিব গৈছিলে সেইজন মানুহ দুট বুলি কয় আমাৰ এই দুটজনক তেওঁলোকে কি সূত্ৰত মাৰি পেলালে সেইটো আমাৰ বিচাৰ্যৰ বিষয় গতিকে আমাৰ দলে বংশৰ মানুহক তেওঁলোকে কি বুলি ভাবিছে অসমত দলে বংশৰ এটা ইতিহাস আছে দলে বংশৰ ইতিহাস আছে অসমত মিচিঙৰ ভিতৰত গতিকে আমি উচিত যদি ন্যায় নহয় তেতিয়াহ'লে আমি আমি দলে বংশ সদায় পৰা গোটেই অসমত যিমানখিনি দলে বংশৰ আমাৰ পৰিয়াল আছে আমি তাৰ এগেইনষ্টত লাগি যাবলৈ বাধ্য হ'ম ইতিমধ্যে জানিব পাৰিছোঁ ফাগলাম ফলামৰ গাদুমত বুলি আমি ইতিমধ্যে গম পাইছোঁ গতিকে আমি স্থানীয় প্ৰশাসনক একদম টান্দি অনুৰোধ কৰিছোঁ যে আমাক উচিত ন্যায় লাগিব কইনথা আমাৰ কিন্তু উপায় নাই প্ৰশাসনৰ লগত চেলেণ্ডাৰ কৰিছে বুলি আমি খবৰ পাইছো কিন্তু আমাক অৰুণাচল নহয় অসমলৈ কেছটো আমাক ৰিফাৰ লাগে আমি ইতিমধ্যে আমাৰ স্থানীয় থানাত জোনাই থানাত আমি এফ আই আৰ লঞ্চ কৰিছো আৰু আমি অচিত কথাটো বিষয়টো অৱগত কৰাইছো আমাৰ এই বিষয়ৰ বাবে অলপ আলোচনা কৰিছোঁ আৰু ডুকিক উচিত পানিচমেণ্ট দিব লাগিব অইন্যথা অইনথা যিহেতু তেওঁলোকে আমাৰ অসমৰ মানুহক আমাৰ দলে বংশৰ মানুহক অৰুণাচলত মাৰ্জাৰ কৰিছে সেইটো লাষ্টত গৈ পিনে অসম অৰুণাচল বুলি ইছু যাতে নহয় আমি দুটা ষ্টেটৰ ভিতৰত সেইটো নিবিচাৰোঁ সেইকাৰণে আমি কৈছোঁ কি আমাৰ আমাক উচিত ন্যায় লাগে আমাক উচিত ন্যায় লাগে গতিকে এই কেছটো আমাৰ অসমলৈ শ্বিপিং কৰি দিয়ক অন্যথা আমি দলে বংশই অসমত শদিয়াৰ পৰা ধুবুৰীলৈকে যিমান আমাৰ দলে বংশৰ মানুহ আছে আমি দৰকাৰ হ'লে তাত এগেইনষ্ট তাত প্ৰতিবাদৰ আমি কাৰ্যসূচী ল'বলৈ বাধ্য হ'ম আমি ইতিমধ্যে আলোচনা কৰিছোঁ আমাৰ দলে বংশৰ আমাৰ পৰিয়ালেই আলোচনা কৰিছোঁ কেছটো যদি তেওঁলোকে সঠিক সিদ্ধান্ত নলয় বা সঠিক দিশে বিচাৰ নহয় তেতিয়াহ'লে আমি দলে বংশই তাত প্ৰত্যুত্তৰ দিবলৈ সাজু আছোঁ